এতিয়া বাৰিষাৰ লগে লগে মানে এপ্ৰিলৰ পৰা যিখিনি সৰ্পদংশনৰ ঘটনা আমাৰ বৃদ্ধি পাইছে, আৰু এই সম্পৰ্কে মই ইতিমধ্যে ৰাইজক সজাগ কৰি দিছোঁ বহুতখিনি, তিনিখন মই মিটিঙো কৰিছোঁ আশাৰ লগত আৰু পাব্লিকৰ লগত, যাতে সৰ্পদংশনৰ লগে লগে গাঁৱলীয়া চিকিৎসক বা ওজাৰ আশ্ৰয় নলৈ আমাৰ চিকিৎসকৰ ওচৰ চাপে, বিশেষকৈ মোকালমা চাব ডিভিজনেল চিভিল হস্পিটেললৈ আহে। কাৰণ আমাৰ হস্পিটেলত গোটেইখিনি চিকিৎসা উপলব্ধ হয়। গতিকে ৰাইজৰ প্ৰতি মোৰ সেইটোৱে আহ্বান, আমাৰ মোকালমা চাব ডিভিজনেল চিভিল হস্পিটেলত আমাৰ গোটেইখিনি চিকিৎসকেই জানে, তাৰোপৰি দুজন বিশেষ চিকিৎসক আছে স্পেচিয়েলি ট্ৰেইন। গতিকে আমি দক্ষিণৰ ওপৰত ভিত্তি কৰি পেলাই সেই বিষাক্ত সাপে কামুৰিছে নে অবিষাক্ত সাপে কামুৰিছে সেইটো আমাৰ চিকিৎসাত ওলাই পৰে। আৰু দুধৰণৰ ৰোগীকেই প্ৰয়োজনীয় চিকিৎসা প্ৰদান কৰা যায়। কোনো কাৰণতে সেই শৰীৰৰ অংগটো গাঁঠি মাৰি আনিব নালাগে, যিমান পাৰি সোনকালে হস্পিটেলত লৈ আহিব লাগে। আৰু যিটো অংশত সাপে কামোৰা বুলি ভাবিছে বা সাপে কামুৰিছে, সেই অংশটো পৰাপক্ষত লৰচৰ নকৰা কৰি হস্পিটেললৈ লৈ আহিব লাগে। বিশেষকৈ যদি ভৰিত কামোৰে, বেমাৰীটো খোজ কৰাই নানি চিধাকৈ খুৱাই পেলাই আমাৰ চৰকাৰী হস্পিটেললৈ যিমান পাৰে সোনকালে লৈ আহিবলৈ মই ৰাইজক আহ্বান জনাওঁ।